Iya, sama lesen. Kalsan? Kiko asli kalsan? মানে জানে হিকাইছে ব্লগিং কৰি বলে হেলো গাইজ আজি মোৰ জীৱনৰ বলে বিয়াৰ পাছত প্ৰথম বলে জোৰণত যাম সেইবোৰ হিকাইছে ক'বলে তো গুড মৰ্ণিং এভৰিওৱান এতিয়া পাইছে আপোনাৰ 7টা আৰু এয়া ওলাই মেলি ৰেডি হৈছোঁ আচলতে ঘৰৰ বিয়া এখন আছে তাকে জোৰণলৈও যাব লাগে এতিয়া জোৰণলৈ যাবলৈ ৰেডি হৈছোঁ তাকে আপোনালোকক দেখাই থাকিম আজি কি হয় ভিডিঅ'টো চাই থাকিব আপোনালোকে আৰু কেনেকুৱা লাগিছে জনাই দিব একেবাৰে ষ্টাইল থাকিয়ে হোৱা নাই মোৰ হৈ গ'ল হাঁহি থাকে মোক সদায় মই দেৰি কৰোঁ বুলি পানী এগ্লাছ খাই লৈছোঁ লগতে এতিয়া নেল পলিছ লগাই আছোঁ লগাবলৈ ইমান লৰালৰি হ'ল ওলাই আহিছোঁ নিজৰে চাগে জোৰোণ পঠোৱা ঘৰ বা মনত আছে ন এতিয়া লোক জোৰোণত যাবলগীয়া হৈছে ৰাতিপুৱা 7টা বজাতে ওলাই মেলি বাহঁত গ'ল আচলতে কাৰ ঘৰ জোৰোণ আছে কৈ দিওঁ মোৰ বা তো কলে তলতে থাকে যে দেখি থাকে নহয় আপোনালোকে ভিডিঅ'ত বাহঁতৰ ভিনদেউৰ মাহীয়েকৰ পুতেকৰ আজি জোৰোণ আছে আজি মোৰ এটা স্কুল বন্ধ এওঁৰ ডিউটি বন্ধ সেইটো কাৰণে আমি এতিয়া জোৰোণত ওলাইছোঁ আৰু যাবলৈ বাহঁতেও ক'লে ভিনদেউহঁতেও ক'লে জোৰোণত যাব লাগিব বুলি সেইটো কাৰণে ওলাইছোঁ কাইলৈকে বিয়া আজি জোৰোণ এতিয়া জোৰোণত যাম ৰাতিপুৱা ছোৱালী ঘৰৰ পৰা টাইমিং দিছিলে 8টা বজাত ওলাবলৈ বুলি সেইটো কাৰণে আমি 7টা বজাতে ৰেডি হৈ মেলি এতিয়া গৈ আছোঁ ভিনদেউহঁতৰ মাহীয়েকৰ ঘৰলৈ তাৰপাছত তাৰ পৰা যাম আমি জোৰোণ কইনা ঘৰতে এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকিব দেখাই থাকিব আমাৰ কোৱাৰ্টাৰ বা মানে দৰা ঘৰলৈ 15-20 মিনিট লাগে সেইটো কাৰণে এতিয়া আমি গৈ আছোঁ বাহঁত আগতে গ'ল ৰাস্তা মানে বহুত বেয়া একদম পুৰা হিলডুল কৰি যাব লগা হৈছে আচলতে মানে কণ্ট্ৰেক্টৰৰ ওপৰত বা চৰকাৰৰ ওপৰত দুখ দি লাভ নাই কাৰণ আমাৰ অসমৰ ৱেডাৰটো এনেকুৱা দিলে মানে বৰষুণ দিয়ে থাকে এৰাই নাম নলয় আজি বাৰু অলপ বতৰটো মুকলি কৰিছে এতিয়া বৰষুণ দিয়া নাই কিন্তু দিনটো কি হয় জানো বৰষুণ দিলেতো চব আৰু বন্ধ আৰু তিতি বুৰি আহিব লাগিব সেইকাৰণে মই এয়া এনেকৈ পিন্ধি ওলাইছোঁ তাকে কি হয় গৈ পিনে দেখাম আপোনালোকক ইমান বেয়া ৰাস্তা মানে মই এতিয়া ব্লগিং কৰিবই পৰা নাই হিলি হিলি আহিছোঁ পৰা আমি দৰা ঘৰ পালোহি এতিয়া এয়া দৰা ভায়েকে মোক জোকাই আছে ভিডিঅ' কৰি থকাৰ কাৰণে এয়া ভকতসকলো আহিলে এইজন হৈছে আমাৰ দৰা দৰা বহুত লাজ কৰি আহে এয়া জোৰোণত যাবলগীয়া মানুহখিনিয়ে ভকতৰ সেৱা ল'লে আৰু এতিয়া আমি ওলাইছোঁ জোৰোণত যাবলৈ গাড়ী দুখন আমাৰ ৰেডি হৈ গ'ল এখন ভিনদেউহঁতৰ গাড়ীখন আৰু এখন আমাৰ গাড়ীখন আৰু এখন গাড়ী লৈছে আৰু এয়া আমি গোটেইবোৰ ওলাই মেলি আহিছে মানে বা এইপিনে চুম্পি বা মানে ভিনদেউৰ ভনীয়েক আৰু এইফালে দৰাৰ ভায়েক এতিয়া ক'লে যাবা কৈ দিয়া কাক আনিবলে কইনা কোন হয় তোমাৰ খুৰী কেনে ভাল যাবা নি এয়া চাব ওলাইছে নহয় ইয়াত আমি তিনজনী আৰু ধৰিব ন ফটা দাঁত পিছত দেখাব আৰু মই আছো ভণ্টি দুইটা মেইন পাৰ্ট আগত
Yeah, আমি অবহেকত ওলালো গাড়ি ঢকৰো বস্তু ভৰাই মেলি এটা কইনা ঘৰলে গৈ আছো জুৰুণ দিবলে আৰু ইয়া বা সম্পিবা আৰু মাহিৰ ঘৰৰ ওচৰৰে দুগৰাকী ভকত কি জানে আছে কইনা ঘৰ পাই গলো এয়া হৈছে দৰাৰ মাক মানে মোৰ ভিন্দৰ মাহীয়েক সেয়েহে মোৰ মাহীয়েক চাউলে আৰু চাউলে নিয়ে চুম্বি ধুনীয়া লাগিছে সঁচাকে ভাল লাগিছে একো নহয় সবকে উঠাই দিছে ভিডিঅ' কৰি দিছো অলপ এয়া একেবাৰে শেষত আমি সকলোৱে এখন গ্ৰুপ ফটো তুলিলোঁ আৰু তাৰপাছতে কইনাক বিদায় দি আমি দৰাঘৰলৈ বুলি আহিলোঁ এয়া দৰাঘৰত আহি পেনে কইনাই দিয়া বস্তুবোৰ আমি সকলোৱে খুলিছোঁ দৰাৰ বস্তুবোৰ তাকে চাই মেলি এয়া বহিলোঁ প্ৰসাদ খাবলৈ
আৰু এজনকটো চিনি পাইছে আমাৰ দৰা তাৰপিছতে ওচৰতে বহি আছে ভিন্দু আৰু তাৰ ওচৰত বহি আছে মোৰ মানুহজন আৰু এনেকৈ আমি সকলোৱে একেলগে বহি প্ৰসাদ খালোঁ ভাত খাই মেলি আমি ৰুমলৈ উভতিলোঁ সেয়া আছিলে আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব